Hello guys, Mehendi কোৱা সিৰিজটোৰ নতুন এটা ভিডিও লৈ আপোনালোকক পুনৰ এবাৰ আদৰণি জনাইছো। বলক পলম নকৰি ভিডিওটো আৰম্ভ কৰোঁ। আজিৰ এই ভিডিওটোত মই পেছলিৰ শেপ কিছুমান বিভিন্ন ধৰণে ফিলিং কৰি দেখাব চেষ্টা কৰিছো। এই শেপ কেইটা মই এই ভিডিওটোৰ আগৰ ভিডিও এটাত আঁকি দেখাইছিলো। যদি এই পেছলি শেপ কেইটা আঁকা ভিডিওটো চাব বিচাৰে তেন্তে ওপৰত থকা আই বটনটোত ক্লিক কৰি এবাৰ চাই ল'ব পাৰে। মই ভিডিওটো আই বটনত দি দিম। ইয়াৰ উপৰিও এই ভিডিওটোৰ আগৰ পাৰ্ট কেইটা যদি চাব বিচাৰে তেন্তে ডেসক্ৰিপচনত গৈ চাই ল'ব পাৰিব। ডে 1ৰ পৰা ভিডিও কেইটাৰ লিংক মই ডেসক্ৰিপচনত দি দিম। মেহেন্দি ডিজাইন এটা আঁকাৰ পিছত ভিতৰত খালি থকা ঠাইখিনি ফিলিং কৰি দিলে ডিজাইনটো দেখিবলৈ বহুত ধুনীয়া হয়। এই ভিডিওটোৰ পৰা আপোনালোকে এটা আইডিয়া পাব যে কেনেদৰে মেহেন্দি ডিজাইন এটা কমপ্লিট কৰা হয়। গতিকে ভিডিওটো সম্পূৰ্ণকৈ চাব। লগতে কমেন্ট বক্সত কমেন্ট কৰি জনাব ভিডিও কেইটা চাই কেনেকুৱা লাগিল আৰু আপোনালোকে কেনেকুৱা ধৰণৰ ভিডিও চাবলৈ ইচ্ছা কৰে। মই তেনেকুৱা ভিডিও বনাবৰ কাৰণে চেষ্টা কৰিম। ভিডিও কেইটা ভাল লাগিলে এটা লাইক কৰি দিব। চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু ওচৰতে থকা বেল আইকনটো হিট কৰি দিব যাতে আহিবলগীয়া ভিডিওৰ নটিফিকেশনসমূহ আপোনালোকে পাই থাকে। ভিডিওটো চোৱাৰ বাবে বহুত ধন্যবাদ।